এই ভিডিঅ'টোৰ বাবে ষ্টেটিষ্টিক্সৰ পেপাৰৰ পৰা মেজাৰ্ছ অফ চেণ্ট্ৰেল টেণ্ডেঞ্চিৰ এটা শ্বৰ্ট নিউমাৰিকেল প্ৰব্লেম লৈছোঁ। কুৱেশ্যনত দিছে দ্য মেডিয়ান এণ্ড মোড অফ এ ডিষ্ট্ৰিবিউশ্যন আৰ 44.05 এণ্ড 42.95 ৰেচপেক্টিভলি। আমাক মেডিয়ান আৰু মোড দিয়া আছে। ফাইণ্ড আউট দ্য মিন। ডেট মিনছ আমি মেডিয়ান আৰু মোডৰ পৰা মিন উলিয়াব লাগে। সো আমি এই প্ৰব্লেমটো কেনেদৰে সলভ কৰিম? আমি ইউজ কৰিব লাগিব মিন, মেডিয়ান আৰু মোডৰ মাজৰ এম্পাৰিকেল ৰিলেশ্যনশ্বিপটো ইউজ কৰি। সেই এম্পাৰিকেল ৰিলেশ্যনশ্বিপটো কি আছিল? যে মিন মাইনাছ মোড ইজ ইকুৱেল টু 3 মিন মাইনাছ মেডিয়ান। কি কি ভেলুজ দিয়া আছে এই ফৰ্মুলাটোত বহাই দিয়া। মিন মাইনাছ মোড দিয়া আছে 42.95 ইকুৱেলছ 3 মিন মাইনাছ মেডিয়ান দিয়া আছিল 44.05। 3 into 44.05 132.15। আমি যিহেতু মিনৰ ভেলু উলিয়াব লাগে, সো মিন য'ত য'ত আছে সিহঁতক এটা সাইডত লোৱা। 3 মিন মাইনাছ মিন লেফট সাইডত মাইনাছ 42.95, দেন ইয়াক লেফ্টলৈ আনা প্লাছ 132.15। 3 মিন মাইনাছ মিন 2 মিন আৰু এইফালে 132.15 মাইনাছ 42.95 89.20। টুক এইফালে আনা 89.20 ডিভাইডেড বাই 2। সো মিন ভেলু কিমান হ'ব? দিছ ডিভাইডেড বাই 2, that is equal to 44.60। সো আমি মিন পালো 44.60 ইউনিটস। থ্যাংক ইউ।